শব্দৰ দাপোনত অনুভৱৰ পৰশৰ পঞ্চম বৰ্ষপূৰ্তি অনুষ্ঠানৰ সভানেত্ৰী মহোদয়, প্ৰশাসক, আমন্ত্ৰিত অতিথিবৃন্দ আৰু মোৰ অতিকে শ্ৰদ্ধাৰ জনপ্ৰিয় কবি নীলিম কুমাৰ ছাৰদেৱ, আজি আপোনালোকৰ আগত মোৰ এটি কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। তাত যদি কিবা ভুল ভ্ৰান্তি হয় ক্ষমা কৰিব। কবিতাটিৰ নাম পাকঘৰৰ কবিতা। পাকঘৰৰ কবিতা। পৰুৱা গৈছিল চেনি খাবলৈ, পঁইতাচোৰাই আছিল চাই, ঠিক ঠিক বুলি বেৰৰ জেঠীয়ে দিলে মাত লগাই। জাতিলাও দীঘলীয়া, ৰঙালাও গোল, ভেদাইলতাৰ পাত আছে গোন্ধত আমোল মোল। হালধি হালধীয়া, চেনি নিমখ বগা, শুকান জালুক আৰু চাহপাত ক'লা। পকা পকা বিলাহীৰ ৰঙা ৰঙা ৰং, মছলাৰ ৰজা দালচেনি লং। ঘুটনি হেতা, জুই ফুকা চুঙা, গেছৰ লাইটাৰ পিহনা বেলনা, কটাৰী বঠি ৰুকনি চাকু, পাকঘৰ নহয় যেন যুদ্ধলৈ সাজু। অস্ত্ৰ শস্ত্ৰৰ ভঁৰাল, পাকঘৰৰ যাদু। আলু নহয় যেন গ্ৰেনেড বোমা, ৬০ টকীয়া পিঁয়াজেৰে জিলিকা বজাৰৰ মোনা। উদং হৈ পৰি আছে বিস্কুটৰ টেমা, বিস্কুট শেষ হ'ল আলহীয়ে অনা। পাকঘৰত সোমালো, ৰান্ধো বুলি এমুঠি ভাত, আলু পিঁয়াজ পাচলিবোৰে লগালে মাত। নালাগে ৰান্ধিব, কবিতা এটাকে লিখা, সকলোৱে মিলি নাচোৱে এপাক। কাঁহৰ কাঁহী আৰু ষ্টীলৰ বাতি, টং টং শব্দ পিতলৰ ঘটি। ষ্টীলৰ চামুচ গিলাচত ভৰাই, জুনুক জানাক বাজনা বজায়। ডাঙৰ হেতাপাত গীটাৰ হ'ব, ৰুটি বেলা বেলনা ডাঠলি হ'ব। ফ্ৰিজটো খুলি চালো, আছে বুলি আপেল আঙুৰ, নোপোৱাই ভাল নেদেখিলো মিঠাই এটুকুৰ। বগী পুহি নহৰু, উখুৰা মুখুৰা আদা, শিঙিমাৰীৰ বেঙেনা কৰি আছে মুখ খা মুখ খা। ওলমি আছে তেজপাত, নবনাও আজি ভাত। পকিব ধৰিছে পটল, ধাৰানে একমাৰ্ক খাটি মিঠাতেলৰ বটল। পাকঘৰত সোমাই কবিতা লিখাৰ মজাই সুকীয়া, লঘুনীয়া পেটত শুৱলা কবিতা। ৰান্ধিলে হ'ব আকৌ বাচন লেতেৰা, আমাৰ বাবেই বনাইছে হোটেল ৰেষ্টুৰাঁ। বলা বলা সকলোৱে ধাবালৈ যাওঁ, গৰম গৰম আইটেম পেট ভৰাই খাওঁ। ধন্যবাদ।